শ্রমিক দিবসৰ নামত গুৱাহাটীৰ ৰাজপথত গুণ্ডাগিৰি উদণ্ড যুৱকে লাঠিৰে কোবাই ভাঙিলে বাহন যুৱকৰ হাতত প্ৰহিত হল চালক আৰোহী সমগ্র দেশৰ লগতে মহানগৰীতো বিভিন্ন শ্রমিক সংগঠনে পালন কৰিলে শ্রমিক দিবস ৰাজপথত যান বাহনৰ চলাচল হেৰেঙা হোৱাৰ সমান্তৰালকৈ বন্ধ আছিল প্ৰায়বোৰ ব্যৱসায়িক প্ৰতিষ্ঠান কিন্তু ইয়াৰ মাজতেই মহানগৰীৰ ৰাজপথত একাংশৰ গুণ্ডাগিৰি শ্রমিক দিবসত ৰাজপথত চলাচল কৰা যাত্ৰীবাহী গাড়ী সামগ্ৰী কঢ়িওৱা গাড়ী ৰাখি আক্ৰমণ কৰিলে উদণ্ড যুৱকৰ দলটোৱে এইসকল আক্ৰমণকাৰীয়ে নিজকে পৰিচয় দিছিল মটৰ পৰিবহণ শ্রমিক ইউনিয়নৰ সদস্য বুলি হাতে হাতে কাঠৰ টুকুৰা লাঠি লৈ নুনমাটি নাৰেঙ্গী অঞ্চলৰ পথত পুৱাৰে পৰা ৰৈ থকা দলটোৱে ক্ষতি সাধন কৰিলে বহুকেইখন গাড়ীৰ এওঁলোকৰ দাবী শ্রমিক দিৱসত চালকে চলাব নোৱাৰিব গাড়ী উদণ্ড যুৱকৰ দলটোৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হল কেইবাজনো চালকৰ লগতে একাংশ আৰোহী আৰক্ষীয়ে ঘটনাৰ খবৰ পাই উপস্থিত হৈছিল যদিও আৰক্ষী উপস্থিত হোৱাৰ পূৰ্বেই ঘটনাস্থলী ত্যাগ কৰিলে দলটোৱে তাৰ মানুহে ক'লে যে তেনেকৈ এখন গাড়ী বাধা দিছিলে কেইজনমান ল'ৰাই পুলিচ যোৱাৰ আগতে এই পলাই গুচি গৈছিল মিডিয়াৰ থ্ৰুদি আমি খবৰটো শুনিছিলোঁ হয় শুনি পেলাই গৈছিলোঁ তাত যে পুলিচ যোৱাৰ আগতেই পলাই গুচি গৈছিল আজিলৈকে আমি তেনেধৰণৰ কোনো FIR বা কমপ্লেইন আমাৰ থানাত পোৱা নাই শ্রমিক দিবস সফল কৰাৰ নামত ৰাজপথত উপদ্ৰৱ চলোৱা যুৱকৰ দলটো সঁচাকৈ শ্রমিক সংগঠনৰ সদস্য হয়নে নে কাৰোবাৰ প্ৰৰোচনাত ৰাজপথত তাণ্ডৱ চলাইছিল যুৱকৰ দলটোৱে নুনমাটিৰ পৰা অজয় বৰ্মন নিউজ 18 অসম নৰ্থ ইষ্ট